জীৱনৰ সমস্যাসমূহৰ মাজতো আনন্দৰ মুহূৰ্ত পাব পাৰি। কেতিয়াবা নাতিনীৰ সুৱলা সুৰত, কেতিয়াবা আপোনজনৰ সৈতে কটোৱা সময়ত বা সহজে বেংকিং কৰাত। উজ্জীৱন স্মল ফাইনেন্স বেংকৰ সৈতে আপুনি আপোনসকলক যুটীয়া একাউণ্টৰ ধাৰক কৰি একাউণ্টত একেলগ কৰিব পাৰে, যাতে প্ৰয়োজন হলে তেওঁলোকে বেংকৰ কাম কাজবোৰ কৰিব পাৰে। কোনো বিশেষ প্ৰয়োজন হলে আমি বেংকৰ সুবিধাৰ সৈতে উপস্থিত হ'মহি আপোনাৰ দুৱাৰদলিত। আগবঢ়োৱা হৈছে উজ্জীৱন বেংক আজীৱন বেংকিং সুবিধা জীৱনৰ প্ৰতিটো পৰ্যায়ৰ বাবে। আপোনাৰ প্ৰয়োজনৰ সময়ত বেংকৰ প্ৰক্ৰিয়া আপোন ব্যক্তিসকলেও কৰিব পাৰে আমাৰ ডোৰ ষ্টেপ বেংকিং সুবিধাসমূহৰ জৰিয়তে।